নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ পল্লৱী বৰা বাইদেৱে তোমালোকক স্বাগতম জনাইছোঁ এই কক্ষাৰ বিজ্ঞানৰ শ্ৰেণীকোঠালৈ আজি আমি পঢ়িম ক্লাছ ছিক্সৰ আমাৰ বিজ্ঞান পাঠ্যপুথিৰ বাৰ নম্বৰ অধ্যায়ৰ প্ৰাকৃতিক সম্পদ এই অধ্যায়ত আমি আলোচনা কৰিম পানীক আমি কি কি কামত ব্যৱহাৰ কৰোঁ আৰু পানীত কি কি জীৱ বসবাস কৰে এয়া চোৱা পানীক বাস্থান হিচাপে এতিয়া পানীত বাঘস্থান হিচাপে কি কি জীৱ আমি পানীত দেখিবলৈ পোৱা যায় যেনে ধৰা নদী পুখুৰী জলাশয়ত বহুতো জলচ উদ্ভিদ তোমালোকে নদীত পুখুৰী বা বিভিন্ন ধৰণৰ জলাশয়ত নিশ্চয় মেটেকা দেখিছা বা পদুম ফুলি থকা দেখিছা বা ভেদ ফুল ফুলা দেখিছা এনেকুৱা ধৰণৰ বহুত জলজ উদ্ভিদ তোমালোকে দেখিছা হয়নে এইবোৰ জলচ উদ্ভিদবোৰ এই নদী পুখুৰী জলাশয় আদিত থাকে হয়নে তেনেধৰে কিছুমান জলজীৱ যেনে মাছ হওঁক কাছ হওঁক ঘৰিয়াল হওক শিশু হওক এইবোৰো পানীত বসবাস কৰে ইয়াৰ পাছত চোৱা ইয়াৰ পাছত আমি এটা ক্ৰিয়াকলাপ কৰিম এই ক্ৰিয়াকলাপত দৈনিক পানীৰ ব্যৱহাৰ আমি কিমান পৰিমাণে ব্যৱহাৰ কৰিছোঁ সেইটোক আমি জুখি ৰাখিবও পাৰিম চোৱা তাৰ কাৰণে কি কৰিব লাগিব তোমালোকে নিজৰ ঘৰত দৈনিক ব্যৱহাৰ কৰা পানীৰ পৰিমাণ জুখিব পাৰা তোমালোকে ঘৰত কিমান পৰিমাণৰ পানী ব্যৱহাৰ কৰিছা তাকো তোমালোকে জুখিব পাৰা পানীৰ পৰিমাণ জুখিবৰ বাবে মগ বা বাল্টি ব্যৱহাৰ কৰিবা এই পানীৰ পৰিমাণটো জুখিবৰ কাৰণে তোমালোকে মগ নহ'লে বাল্টিও ব্যৱহাৰ কৰা

জোখ লবা এতিয়া সকলোৱে ঘৰৰ সকলোৱে গা ধুওতে কেই বাল্টিং পানী খৰচ হৈছে সেইটো হিচাপ তুমি লব পাৰা কাপোৰ ধুবলৈ কিমান বাল্টিং পানী আমি খৰচ কৰিছো সেইটো লিখি ৰাখিব পাৰা বুজিছা তাৰ পাছত চোৱা এখন ঘৰত কিমান খৰচ হয় উলিয়াবলৈ চেষ্টা কৰা এতিয়া চোৱা ৰাতিপুৱাৰ পৰা ৰাতিলৈকে আমি দৈনন্দিন বিভিন্ন কামত পানী ব্যৱহাৰ কৰোঁ হয়নে ৰাতিপুৱা গা ধুবলৈ কেই বাল্টিং পানী আমি চবেই ব্যৱহাৰ কৰিলোঁ বা ধৰা কাঁহী বাতি ধুবলৈ কিমান পানী ব্যৱহাৰ কৰা হয় কাপোৰ ধুবলৈ কিমান পানী ব্যৱহাৰ কৰা হয় ঘৰ মুচিবলৈ আদি বিভিন্ন ধৰণৰ কাম কৰিবলৈ কিমান খৰচ কৰা হ'ল এই কথাটো তুমিও উলিয়াব পাৰিবা আৰু তেতিয়াই তুমি গম পাবা যে এখন ঘৰত কিমান পানী খৰচ কৰা হয় বুজিছা এদিনত এই হিচাপ জানিলে এবছৰত কিমান পানী খৰচ হৈ উলিয়াব নোৱাৰিবা জানো প্ৰথমতে তুমি এদিনৰ কাৰণে উলিওৱা আৰু এদিনৰ হিচাপটো গম পালে নিশ্চয় তোমালোকে এবছৰত কিমান পানী আমি ব্যৱহাৰ কৰিলো সেই হিচাপটো উলিয়াব পাৰা বুজিছা তাৰ পাছত চোৱা এতিয়া চোৱা পানীৰ অভাৱৰ পৰিণতি এতিয়া পানীৰ যদি আমাৰ অভাৱ হয় কি কি অৱস্থাৰ সন্মুখীন হব তাকে চাওঁ আহা চোৱা পানী নহ'লে আমি কেনেকৈ খাদ্য তৈয়াৰ কৰিম এতিয়া যদি পানী নাথাকে আমি ভাত কেনেকৈ বনাম দালি কেনেকৈ বনাম চব্জি কেনেকৈ বনাম হয়নে কেনেকৈ গা ধুম কেনেকৈ গা ধুবা পানী নহ'লে বেলেগ কিবা এতিয়া তুমি গা ধুব পাৰিবা নেকি নিশ্চয় নোৱাৰা হয়নে ফুল কেইজোপা দেখোন মৰিয়েই থাকিব আৰু ফুল কেইজোপা কি হ'ব পানী যদি নাইকিয়াই হৈ যায় ফুলখিনি দেখোন মৰিয়েই থাকিব শুকাই পৰিব আমাৰ গৰু ছাগলীকেইটাৰ কি হ'ব আৰু এই গৰু ছাগলীবোৰৰ কি অৱস্থা হ'ব আমাৰ পুখুৰীত থকা মাছকেইটা দেখোন মৰি থাকিব আৰু আমাৰ পুখুৰীত যিকেইটা মাছ আছে পানীটো নাইকিয়া হৈ গ'লে সিহঁতিও মৰি থাকিব হয়নে কাৰণ কয় ন মছলি জালকি ৰাণীহে হয়নে কাৰণ মাছ হৈছে পানীৰ ৰাণী আৰু পানী যদি নাথাকে মাছকেইটাও দেখোন মৰি থাকিব পুখুৰীত থকা মেটেকা আৰু পদুম ফুলৰ গছ কেইজোপাৰ কি হব আৰু পুখুৰীটোত থকা মেটেকা আৰু পদুম ফুলৰ গছজোপা কি হব পানী নাথাকিলে শুকাই যাব মৰি যাব হয়নে তাৰ পাছত চোৱা পৃথিৱীত পানী এতিয়া চোৱা পানীৰ অবিহনে জীৱ জীয়াই থাকিব নোৱাৰে এতিয়া পানী দেখোন পৃথিৱীত যদি নাথাকে তেতিয়া কোনো জীৱই জীয়াই থাকিব নোৱাৰে পৃথিৱীৰ সাগৰ মহাসাগৰৰ সামৰি লৈছে এতিয়া চোৱা পানী পৃথিৱীত পৃথিৱীত প্ৰায় দুই তৃতীয়াংশ অংশহে আগুৰি আছে আছে গম পাইছা আৰু বেছিভাগেই কি হৈছে জানানে বেছিভাগেই সাগৰ আৰু মহাসাগৰত আছে বুজিছা মহাসাগৰ আৰু সাগৰৰ পানীৰ নিমখীয়া খোৱা বা ঘৰুৱা কৃষি বা ঔদ্যোগিক ব্যৱহাৰৰ বাবে উপযোগী নহয় এতিয়া মহাসাগৰ বা সাগৰৰ পানীবোৰ কেনে গোৱালনীয়া হয়নে নিমখীয়া এইবোৰ আমি খাব নোৱাৰোঁ বা ঘৰৰ বিভিন্ন কাম আমি কৰিব নোৱাৰোঁ আমি গাও ধুব নোৱাৰোঁ এইখিনি পানীৰে কৃষি কাৰ্যটো আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ বা ঔদ্যোগিক কাৰণতো আমি ব্যৱহাৰ কৰিব নোৱাৰো ব্যৱহাৰযোগ্য পানী নদী পুখুৰী জলভা জলাশয় আৰু নৈত পোৱা যায় আমি যিবোৰ পানী ব্যৱহাৰ কৰো তাৰ সেই পানীবোৰ কত পোৱা যায় জানানে নদী পুখুৰী জলাশয় আৰু নৈত পোৱা যায় বুজিছানে আমি সাগৰত পোৱা পানীখিনি ব্যৱহাৰ কৰিব নোৱাৰো আমি নৈত পোৱা বা পুখুৰীত পোৱা নদীত পোৱা পানী বা জলাশয়ত পোৱা পানীহে আমি ব্যৱহাৰ কৰিব পাৰো বুজিছা তাৰপিছত চোৱা এতিয়া চোৱা নিৰ্মল পানী এতিয়া নিৰ্মল পানী যিটোক আমি খোৱা পানী হিচাপে ব্যৱহাৰ কৰোঁ বা অন্য কামত কাম কৰিবলৈ আমি যিটো পানী ব্যৱহাৰ কৰোঁ সেইটোকে নিৰ্মল পানী বুলি কোৱা হয় এতিয়া চোৱা পৃথিৱীৰ পৃষ্ঠ আৰু মাটিৰ তলত নিৰ্মল পানী থাকে এই যে নিৰ্মল পানীতখিনি যিখিনি নদী জান জুৰি পুখুৰীত থাকে এই নিৰ্মল পানীখিনি ক'ত থাকে জানানে পৃথিৱীৰ পৃষ্ঠ আৰু মাটিৰ তলত থাকে পৃথিৱীৰ পৃষ্ঠত থাকিব আৰু মাটিৰ তলত থাকিব বুজিছা তাৰ পাছত চোৱা পৃথিৱীৰ নিৰ্মল পানী বহুত কম এই পৃথিৱীৰ নিৰ্মল যিটো পানী সেইটো বহুত কম জনসংখ্যাৰ বৃদ্ধিৰ বাবে কৃষি আৰু উদ্যোগ পানীৰ ব্যৱহাৰ বৃদ্ধি পাইছে এতিয়া জনসংখ্যাৰ বৃদ্ধি হোৱাৰ লগে লগে কি হৈছে পানীৰ ব্যৱহাৰটো বৃদ্ধি হব ধৰিছে এতিয়া জনসংখ্যা যিমানে বৃদ্ধি হৈছে সিমানে কৃষি কাৰ্যত বেছি পানী ব্যৱহাৰ কৰিবলগীয়া হৈছে হয়নে নহয় কাৰণ কৃষি আমি বেছি উৎপাদন কৰিবলৈ হলে তাত আমি বেছি পানী ব্যৱহাৰ কৰিব লাগিব তেনেকে উদ্যোগৰ কামতো পানী বেছি ব্যৱহাৰ হবলৈ ধৰিছে আমি সজাগ আৰু সাৱধান হব লাগিব যাতে ইয়াক অপচয় নকৰে গতিকে আমি বহুত সজাগ হব লাগিব আৰু সচেতনো হব লাগিব অপচয় হব দিব নোৱাৰো তোমালোকে স্কুলতে হওঁক বা ঘৰতে হওঁক বা ক'ৰবাত পানীৰ টেপ খোল খাই আছে পানী এনেই তেতিয়া তোমালোকে এজন সচেতন নাগৰিক হিচাপে সেই পানীৰ টেপটো বন্ধ কৰি আহিবা কাৰণ কিয় জানানে সেই পানীখিনিক আমি অবাবত এনেই অপচয় হবলৈ দিব নোৱাৰো পানী আমাৰ কাৰণে বহুত মূল্যবান বুজিছা ইমানখিনিলৈকে চাগে তোমালোকে বুজি পাইছা আহা আমি কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰো আমাৰ প্ৰথম প্ৰশ্ন পানী পৃথিৱীৰ প্ৰায় দে সামৰি লৈছে কিমান সামৰি লৈছে দুই তৃতীয়াংশ তাত তোমালোকে ভগ্নাংশটো লিখিব পাৰা টু বাই থ্ৰী অংশ সামৰি লৈছে বুজি পাইছা তাৰ পাছত চোৱা সাগৰীয় পানীৰ সোৱাদ কেনেকুৱা এতিয়া সাগৰৰ যিটো পানী সেইটো সোৱাদ কেনেকুৱা মিঠা নেকি মিঠা নহয় কি হব নিমখীয়া বুজিছা ইমানখিনিলৈকে চাগে তোমালোকে বুজি পাইছা ভালদৰে পঢ়া শুনা কৰি থাকিবা পুনৰ লগ পাম নমস্কাৰ ধন্যবাদ